बात करने के लिए रिक्वेस्ट करते हैं, वो लोग बोलते हैं कि लाइब्रेरी में कौन जानता है। इमीडिएट कंस्ट्रक्शन ऑफ स्टूडेंट्स प्लेग्राउंड। মোৰ নাম চেমচন ইংটি। মই আসাম ইউনিভাৰ্চিটি ডিফু কেম্পাছ জেনেৰেল আসাম ইউনিভাৰ্চিটি ডিফু কেম্পাছ ষ্টুডেণ্ট ইউনিয়নৰ মই জেনেৰেল ছেক্ৰেটাৰী। তো আজি আমি ইয়াতে আসাম ইউনিভাৰ্চিটি ডিফু কেম্পাছ ইয়াতে আমি এণ্ট্ৰেন্স গেটৰ ফ্ৰণ্টত আমি এটা ইনডিফিনিট ডেমনষ্ট্ৰেশ্যন এগেইনষ্ট দ্য ইনকম্পিটেণ্ট অথৰিটি অফ দ্য UDC। তো আমি আজি সেইটো প্ৰটেষ্টটো বিহিবলগীয়া হৈছে যে আমাৰ যিহেতু প্ৰব্লেমছ ষ্টুডেণ্টছবোৰে যিহেতু বছৰে বছৰে পৰা প্ৰব্লেম চলি আছে যে ইয়াতে সেইটো ষ্টেব্লিছ হোৱা 2016 নহয় এতিয়া 16 বছৰ হৈ ইয়াতে না ভাল প্লে'গ্ৰাউণ্ড আছে, ইয়াতে গেষ্ট ফেকাল্টি নাই, পাৰ্মানেণ্ট ফেকাল্টি নাই, ইয়াতে ভাল খোৱাৰ পানী হেৰি নাই। তাৰপিছত ইয়াতে আমাৰ পইণ্টছটো আছে 10টা পইণ্ট আছে। আমাৰ ইয়াতে এডমিশ্যন টাইমত মানে হেৰি এডমিশ্যন টাইমত আমাৰ হেল্থ ইঞ্চুৰেঞ্চ ফিল হয়, হেল্থ ইঞ্চুৰেঞ্চ ফিল ইয়াতে এতিয়ালৈকে মানে পলিচি পেপাৰ দিয়া নাই, ইয়াতে 300 something পইচা লয়। তাৰপিছত এলুমনি ফি ইয়াতে 120 টকা লয়, কিন্তু সেইবোৰ পইচা ক'ত গ'ল কি কেনেকৈ গ'ল সেইটো একো হেৰি হোৱা নাই। সেইকাৰণে আমি আজি কুৱেশ্যন পুট কৰিছোঁ আমাৰ অথৰিটিত, কুৱেশ্যন পুট কৰিছোঁ যাতে ষ্টুডেণ্টৰ লগত সেইটো ইনজাষ্টিচ নচলিব। তো মানে সেইবোৰ আমাৰ যিটো মেমৰেণ্ডাম ডিচেম্বৰ মাহত 2022 ডিচেম্বৰ মাহত আমি ছাবমিট কৰিছোঁ VC ছাৰক যে আমাৰ ডিফু কেম্পাছত যিটো বাছ লাগে বা প্ৰফাৰ্ড প্ৰফেচাৰ্ছ লাগে, তাৰপিছত ইয়াতে নন টিচিং ষ্টাফ লাগে, খোৱাৰ পানী হেৰি ভাল হেৰি হ'ব লাগিব, তাৰপিছত প্লে'গ্ৰাউণ্ড লাগে, সেইবোৰ মেমৰেণ্ডাম আমি দিয়া হৈছে। কিন্তু সেইটোত মেমৰেণ্ডাম আজিলৈকে মানে এইটো ৰেছপঞ্চ অহা নাই, তেখেতৰ পৰা একো ৰেছপঞ্চ অহা নাই। আৰু নেক্সট টাইম আহিছে ফেব্ৰুৱাৰী মাহত আহিছে কিবা ডিছকাশ্যনৰ কাৰণে আহিছে, আমি গৈছোঁ যে সেইটো আমাৰ মেমৰেণ্ডামটোৰ বিষয়ে কিবা ৰেছপঞ্চ কিবা আহিছে নেকি বা ষ্টেটাছটো আমি সুধিবলৈ, কিন্তু কৈছে যে আমাৰ ষ্টুডেণ্টৰ লগত কথা পাতিবলৈ তেখেত সময় নাই। তো ষ্টুডেণ্টৰ প্ৰব্লেম যদি শুনিবলৈ সময় নাই, তো অথৰিটি হোৱা একো কিবা একো কামেই নাই, কামেই নহ'ল। তো সেইকাৰণে আমি PVC ছাৰক হেৰি আজি কণ্ডেম কৰিছোঁ, আমাৰ অথৰিটিক কণ্ডেম কৰিছোঁ যাতে আনটিল এণ্ড আনলেছ আমাৰ ডিমাণ্ডছটো ফুলফিল নোহোৱালৈকে আমি সেইটো প্ৰটেষ্টটো আমি চলাই থাকিম। বাত কৰিবলৈ ৰিকুৱেষ্ট কৰোঁ, বোলো বলতে হে কি